নমস্কাৰ জনাইছোঁ সকলোকে পাৰ্থনা চেতিয়াৰ অন্য এটি নতুন ব্লগলৈ। আশা কৰোঁ ভালে আছে সকলো। আমাৰ বহুত বেছি ভাল নহয় দেই, মোৰ বহুত বেছি গা বেয়া আছিলে, যাৰ বাবে অলপ দিনৰ পৰা ব্লগ বনাই দিব পৰা নাই আপোনালোকৰ আগত। আৰু এইফালে আমাৰ মৰম শুই উঠিছিলে বুলি আৰু মোৰ ওচৰত এতিয়া দুপৰীয়া চাহকাপ খাবলৈ লৈছোঁ। ব্লগটো ষ্টাৰ্ট কৰোঁতে দেৰিয়ে হৈ গ'ল। আচলতে আজি ব্লগ এটা বনাম বুলি কেতিয়াবাৰ পৰা ভাবি আছিলোঁ, কিন্তু বনাবলৈহে মানে আচলতে ৰাতিপুৱাৰ পৰা সময় পোৱা নাই। জানেই ৰঙালী বিহু সমাগত, কাৰণ কাইলৈ গৰু বিহু, তাৰ পাছদিনা আছে মানুহৰ বিহু। আৰু বেমাৰৰ পৰা যিহেতু একোৱেই এবাৰ কৰিব পৰা নাই বিশেষ, আৰু মা লগ লাগি পিঠা কেইটামান খুন্দিলে। পুৰোতে বাৰু ময়ে পুৰিলোঁ, কিন্তু ভিডিঅ' বনাবলৈ নহ'ল। আৰু লগতে বজাৰ সমাৰ প্ৰায়খিনি হৈয়ে গ'ল বাৰু, আৰু কেইটামান বজাৰ বাকী আছে, মানে গৰু চাকৰ বস্তুখিনি, সেইখিনি আনিবলৈ মানুহজন ওলাই গৈছে বজাৰলৈ। কিন্তু স্বাস্থ্যটো মানে ৰঙালী বিহুক আদৰিবলৈ এবাৰ সুযোগ দিয়া নাই, তাৰ উপৰিও মানে বতৰো দিয়া নাই। যিহেতু 20-25 দিনমানেই হ'ল চাগে একদম নেৰানেপৰা বৰষুণ, একেবাৰে বাৰু মাজে মাজে এৰি নিদিয়া নহয়, দুই এদিন মাজে মাজে এৰি দিছে। সেইকেইদিনতে ধামধুম যোনে যেনেকৈ পাৰে কামখিনি কৰি আজৰি হৈছে, আৰু তেনেকৈ ময়ো কাপোৰ কানিখিনি অলপমান ধোৱা মেলা হৈ গ'ল। কালি আৰু পৰহি অলপ অলপ ৰ'দ দিছিল বাৰু, কাপোৰ কানি ধোৱা, ঘৰ চাফ চিকুণ কৰাখিনি হৈ গ'ল। কিন্তু যা যোগাৰ বুলিবলৈ একোৱেই নাই হোৱা, ঘৰ দুৱাৰ মচিবলৈকে আছে। ভাবিছোঁ ৰাতি ভাত পানী সোনকালে বনাই খাই বৈ আজৰি হৈ ঘৰ মচি থ'ম, আৰু দুপৰীয়া চাহকাপ খাই লওঁ। এই আছক, কিমান যে দুষ্ট হৈছে আজিকালি, এই ইমানেই দণ্ডুৰি হৈছে, মানে মোৰ লগত কাজিয়া লাগিব পৰা হৈছে সমানে সমানে। আৰু চিকু দিবলৈ আৰম্ভ কৰিছে, ক'ৰ পৰা শিকিছে নাজানো, যিটো মানে তাই বলেৰে নোৱাৰা কামটো বুদ্ধিৰে কৰে বুলি কৈছে, আৰু সেইটো তাই চিকুটি মানে একদম জিকিবলৈ বিচৰা হৈছে। তেতিয়াহ'লে বহুত বেছি সময় নলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু দুপৰীয়াৰ চাহকাপ খাই লওঁ। ৰাতিপুৱাৰ পৰা কাম বন কৰি আজৰি হৈ অলপমান শুইছিলোঁ এই লগতে, ময়ো উঠি আহিছোঁ, সেইকাৰণে মুখখন দেখিছে শুই উঠি অহা মুখ, চকটোকো ফুলি আছে পূৰা। বহুত সময় নহয় বাৰু, আধা ঘণ্টামানহে শুইছিলোঁ। ঠিক আছে, তেতিয়াহ'লে চাহকাপ বনাই মেলি খাই লওঁ, তাৰপিছত আকৌ লগ পাই আছোঁ। চাহকাপ আৰু আজিৰ চাহকাপত আছে, চাওঁ এইফালে দেখা, এইয়া মোৰ চাহ, এইয়া লাল চাহ, এইফালে তিলপিঠা, আৰু এই ক'লাকৈ যে এইটো দেখিছে, এইটো মানে তিলপিঠা বনাবৰ কাৰণে তিল আৰু গুড় সানি লোৱা হৈছিলে যে, থাকি গ'ল মানে মোৰ বহুত, তাতে অলপ বৰা পিঠা দি পিঠাৰ আকাৰত বনাই দিলোঁ। আৰু খাবলৈ বাৰু বেয়া হোৱা নাই, ভালেই হৈছে, দেখিবলৈহে ভাল হোৱা নাই। আৰু মৰমে যিহেতু এইবোৰ বস্তু একোৱেই নাখায়, মিঠা বস্তু, তাই খাব। এইফালে আছে নিমকি, আৰু কি খাবা, চইচবিলাক বেলেগ বেলেগ, তাই নিমখীয়া বস্তুবোৰ বেছিকৈ খাই ভাল পায়। আৰু আজি অলপ দিনৰ পৰা খুব ভজা বাদাম খাবলৈ বিচাৰি থকা হৈছে, অকল ভজা বাদাম ভজা বাদাম ভজা বাদাম। কি খাবা তুমি কৈ দিয়া, ভজা ভালকৈ কৈ দিয়া, ভজা বাদাম খাব হেনো, তেতিয়া তাইক দি লওঁ। আৰু আছে লগতে কাটা বিস্কুট, সকলোবোৰ নাখাওঁ বাৰু, যিটো মন যায় সেইটো খাম। আৰু তাই আচলতে চইচবোৰ বেলেগ বেলেগ, সেইকাৰণে চব এনেকৈ মেলি দিওঁ আৰু, যিটো তাই মানে মন যায় সেইটোকে খায়। ঠিক আছে, দুপৰীয়া চাহকাপ খাই লওঁ, আকৌ লগ পাই থাকিম। আজিকালি মৰমৰ কি হৈছে জানেনে, মানে আজি অলপ দিনৰ পৰা নিয়ম এটা লৈছে, মানে যেতিয়া আমাৰ খাব হয় ন, কিবা এটা ভাতেই খাব হয় বা চাহেই খাব হয়, তাই হয় পাচাব লাগিব নহয় লেটিন লাগিব। আৰু এতিয়া যিহেতু আমি চাহ খাইছিলোঁ, মানে মই চাহ খাবলৈ নাপালোঁ বাৰু, ৰেডি কৰি লৈছিলোঁহে, তাই লেটিন লাগিলে, কৰি মেলি ধুৱাই পখলাই আনিলোঁ, আৰু আকৌ বাদাম খোৱাত ব্যস্ত। আৰু তাই মুখত মানে ভজা বাদামটো শুনিবলৈ ইমান মৰম লগা হৈছে, হাই কৈছে দেই। আৰু পোৱালিখিনি মানে যিহেতু এতিয়া বৰষুণ হৈ আছে ন, বাহিৰলৈ ওলাই যাব নোৱাৰে, আপাই মানে ভিতৰতে গ্ৰিল চিল মাৰি অলপমান ভিতৰতে চৰিবলৈ বুলি মেলি দিছিলে, আৰু তাই গৈ তেনেকুৱাতে পালেগৈ। আৰু পোৱালিবোৰ দেখি মানে তাই ল'বলৈ বিচাৰিলে, আৰু পোৱালি ল'লেও তাই দুটা ধৰি লওক, মাকে মানে উৰি আহি ইমান জোৰকে তাইক গালতে খুটিলে, তাৰপৰা গালখন দেখাই দিয়া, কক যে খাইছিলে কোনডোখৰত, কোন ধৰিব পাৰিছেনে, অকণমানি কি আঁচু এটা আছে।
বহুত জোৰকৈ নপৰিলে বাৰু বা কামোৰটো, সেইকাৰণে বাচিলে, কিন্তু তাই বহুত বেছি ভয় খালে আৰু ভয়তে মানে কালি কানি শুয়ে গ'লগৈ। সেইকাৰণে এতিয়া কুকুৰাৰ নামেই শুনিব নিবিচাৰে, যোৱাটো ওচৰলৈ যোৱাটো মানে দূৰৰ কথা হৈছে। মৰমীয়া বিহুত এইবাৰ কি কি ল'লে আৰু কি কি উপহাৰ পালে দেখাম আপোনালোকক, চাহ খাই লওঁ, তাৰপাছত দেখাই থাকিম, তাইও খাই বৈ আজৰি হৈ লওক। ঠিক আছে, তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো। ক'ৰ পৰা আহিলো ঘপককেনে চাহখিনি? এই নাই, অঁ হে জাকি চুঙা বাদুলি নে কি নাজানো আৰু দেই, ইমান ধুনীয়া লাগিছে। তেলজুপি চৰা একদম মানে, এয়া এডভান্স কণী যুঁজ লাগি গ'ল আমাৰ। কোন জিকিলা কোন জিকিলে? কাকাজান হাৰিলে, ধন জিকিলা নেকি? ধন জিকিলা নেকি? চাওঁ কণীটো, কণীটো চাওঁ, কোনটো এইটো নি এইটো ভগাটোহে, ভালটো কোনটো, যিটো যিটো ভাঙিলে এটেক কৰাটো, চিনা হাঁহ নহয় জানো? চিনাহাঁহ দুটা আছে, চাওঁ। নতুন চেনেল পিন্ধিলে আমাৰ চুনুৱে, আমাৰ দেমনীয়ে নতুন চেনেল পিন্ধিলে, নুখোলা হ'ল এতিয়া দুইটা ভৰি এনেকে দিয়া। আ এযোৰ চেণ্ডেল দেখিছে, আমাৰ মৰমৰ বিহু চেণ্ডেল, এতিয়া চেণ্ডেল পিন্ধি নুখোলাই হ'ল ৰাইজে, হয় নাই? এইফালে আহি গ'ল এটা আপুৰুগীয়া বস্তু, আপুৰুগীয়া মানে বহাগৰ বিহুত এইটো খায়ে আৰু, গৰু বিহুৰ দিনা হওক বা মানুহৰ বিহুৰ দিনা হওক, এইটো মোৰ কিন্তু নচলে, বাকী এইটো নহ'লে মানে নহয়েই, গাঁৱত কিনিবলৈও পায় আৰু বহুত দাম হয় বোলে বিহুৰ ওচৰত এইটোৰ। এইটো হৈছে আমলৈ টোপ, আৰু কৰা জাৰি আছে আমাৰ ঘৰত। আমলৈটো কণী, পিঁয়াজ আৰু জলকীয়া দি এনেকৈ পূৰা ধুনীয়াকৈ ভাজি খাই কেনেকুৱা পায় নাজানো টেষ্টটো কি হয়, মই আচলতে নাখাওঁৱেই বাৰু আগৰ পৰাই, বনাই মেলি দিওঁ আৰু খাবলৈ। এইটো দেখিছেনে, ওচৰৰ পৰা দেখাই দিছোঁ, পৰুৱা আছেই বাৰু, পৰুৱাবোৰ বাছি ল'ব লাগিব, মায়ে বৰ ধুনীয়াকৈ পৰুৱাবোৰ বাছি দিয়ে, টোপবোৰ একদম ধুনীয়াকৈ ওলাই পৰে। আৰু এইকেইদিন পূৰা জাৰি আছে, কালিও দায়ে দিছিলে, তাৰ আগদিনাখনো কোনোবাই দিলে, আমাৰ ঘৰত আছে এতিয়ালৈকে পাৰা নাই, বিহু দিনা পাৰিবলৈ বুলি থৈ দিছে, আৰু এতিয়া এইটো ককাইদেউ এজনে দি থৈ গৈছে, আজি ৰাতি মানে এইটো খাব আৰু। ঘৰ বস্তুত কি কি লাগে আপোনালোক সকলোৱে জানেই চাগে, প্ৰায়ে জানেই আৰু, যিসকলে নাজানে দেখাই দিছোঁ। যিহেতু মানুহজনে চাকৰ বস্তু আনিবলৈ বজাৰলৈ গৈছিলে আৰু আহি পালেহি, আৰু চাকৰ বস্তুখিনি আনিলে, তাকে মই মানে ৰেডি কৰিয়ে থৈছিলোঁ ৰাতিপুৱা, যিহেতু সোনকালে উঠি চাকৰ বস্তু কাটি সজাব লাগিব, সেইবাবে কি কি আনিলে দেখাই দিওঁ, আহক চাই লওঁ। চাকৰ বস্তু এইফালে কেৰেলা, লাও, মিঠালু, থেকেৰা, তিঁয়হ, হালধি আৰু বেঙেনা। আৰু আচলতে এইবাৰ মানে বজাৰত শাক পাচলি বিশেষকৈ চাকৰ বস্তু বহুত দাম হৈছে, আৰু জাতিলাওটো পাবলেই নাই, সেইটো বাৰু ঘৰৰ আমাৰ দুটা যেনে তেনে ৰাখি থৈছিলেগৈ আৰু গৰু ছাগলী বুলি। এতিয়া আমাৰ ইয়াতে বজাৰত জাতিলাওৰ দাম 120 টকা নে 150 টকালৈকে উঠিছে, কাৰণ কেৰেলা আৰু লাও আমাৰ ইয়াত একদম পাবলৈ নাইকিয়া হৈ গৈছে, কাৰণ জানেই 20-25 দিন বৰষুণ, সেইবাবে পাচলিবোৰ, গছবোৰ মৰি গ'ল, পাচলি থকাবোৰো গেলি গ'ল। আৰু আমাৰ যেনে তেনে জানিবা আগতে অনা কেৰেলা আছিলে আৰু লাওটো ঘৰৰে, বাকী এতিয়া আনিছে। অচনিতে ক'ম বুলি ভাবিছিলোঁ যে মৰমৰ মানে বিহুৰ কাৰণে মৰমলৈ কি কি অনা হৈছে আৰু কি কোনে কোনে কি কি গিফ্ট দিছে দেখাম বুলি, কিন্তু বেলেগ এটা কামত লাগি যোৱাৰ কাৰণে দেখাবলৈ নহ'ল, ভাবিলোঁ এতিয়া দেখাই লওঁ। তাহলে আহক, মৰমৰ কাৰণে আমি বিহুত কি কি বজাৰ কৰিলোঁ আৰু মানে তাইক কি কি গিফ্ট পালে এতিয়ালৈকে, সেইখিনি চাই লওঁ। আৰু দেখাই লৈছোঁ মৰমৰ কাপোৰবিলাক, প্ৰথমে চাই লওক এইযোৰ, এইযোৰ দেখিছেনে, এইটো স্পৰ্টিং, এইটো এটা পেণ্ট হয় আৰু লগত এটা পাউচ আহিছে, এইটো আনিছে মৰমৰ মমায়েকে, কালি দি থৈ গ'লহি। আৰু এযোৰ দিছে এইযোৰ, এইযোৰ হৈছে মৰমৰ আপাই মানে জেঠাইকে দিছে, মানে মানুহজনৰ বাইদেউ হয়, তেওঁ দিছে এইটো। আৰু এইবোৰ বাৰু ঘৰত লোৱা পেণ্টি, ইনাৰ এইবিলাক, আৰু এই দুটা আনিছে দেউতাকে, দেই দেউতাকে আনিছে যদিও, কিন্তু আইতাকে দিছে এই দুটা। এইকেইটা খুব ধুনীয়া কোমল গেঞ্জি কাপোৰ, গৰমত পিন্ধিবলৈ মানে বিৰাট বঢ়িয়া লাগিব। তাৰপিছত দেউতাকে আনিছে এইটো, এইটো এটা ফেঞ্চি ফ্ৰক, আৰু লগতে আজি আনিলে এইযোৰ চেণ্ডেল, মৰমে চেণ্ডেল ইমানেই ভাল পায়, কি ক'ম আৰু আপোনালোকক, ইমানেই আছিলে তাইৰ বস্তু। সবতছে ইণ্টাৰেষ্টিং আৰু মৰম লগা বস্তুকেইটা দেখাওঁ, মৰমৰ কাৰণে মই এযোৰ কাপোৰ চিলোৱাইছিলোঁ, যিহেতু বিহু, আমাৰ ইয়াতে সৰু সৰু ল'ৰা ছোৱালীবোৰে বিহু মাৰে, ভাবিছোঁ লগতে তাইকো ওচৰৰ দুই এঘৰলৈ পঠাম, সেইবাবে এখন এখন মেখেলা চিলাইছিলোঁ, লগতে এখন চাদৰ, আগটো তেনেকৈ দহি কৰাই দিছোঁ, আৰু আনিলোঁ এযোৰ গামখাৰু, এযোৰ
অকণমানি মৰম লগা তাইহাতৰ জোখৰ এডাল জোনবিৰি অকণমানি পাতল চাই আনিছোঁ, তাতে ডিঙিত দুখ নাপায়। আৰু যিহেতু কপাহুল মাৰিবলৈ তাই খোপা বান্ধিব নোৱাৰে, সেইবাবে এনেকুৱা এডাল ৰিবন আনিছোঁ। চুলিকেইডাল তাই দীঘল হৈছে বান্ধিব পৰা, এইটো পিন্ধি কাইলৈ বিহু মাৰিব আৰু দেখাম আপোনালোকক। চাব, আপোনালোকেও চাই ভাল পাব। বস্তুখিনি দেখিলে এতিয়া আপোনালোকক দেখাই লওঁ মোৰ কাৰণে বিহুত মানুহজনে কি আনিলে আৰু নিজৰ কাৰণে কি আনিলে, আগ চাই লওঁ। এখন ননিপাটৰ চাদৰ, আচলতে অনা নাই, এখন ঢকুৱাখানাৰ মানুহগৰাকী শালত বোৱা, ঘৰতে বিক্ৰী কৰিবলৈ আনিছিলে আৰু তাৰ পৰাই ল'লোঁ এখন ননিপাটৰ চাদৰ। দেখাই দিছোঁ অলপ মেলি মানে, ভিতৰত এনেকৈ বুটা আছে সৰু সৰু, আৰু আগটোৰ ফুল আছে এইদৰে, আৰু অলপ মানে কি বুলি কয় এইটো ৰিলেক্স দিয়া, আৰু লগতে দুটা গেঞ্জি মানুহজনৰ, আৰু এটা স্পৰ্টিং আনিছিলে এইটো। স্পৰ্টিং মানুহজনৰ বাবে তেওঁ বেছি মানে তেওঁলোকে বিশেষ একো নাই না, কাৰণ তেওঁ কাপোৰ কানি যেতিয়া তেতিয়া লৈ থাকে, তেওঁ অফাৰ কাপোৰ কানি হৈ আছে, কিন্তু বিহু বুলি লৈছে আৰু এইটো। আৰু মা দেউতাক আচলতে জীৱনা হৈছিলে, আনি তেওঁলোকক দি দিয়া হ'ল, গতিকে তেওঁলোকৰ হাততে থাকিলে কেনে দেখাবলৈ নহ'ল। ঠিক আছে, দেখিছেনে কণী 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 কণী, আৰু ইয়াতো আছে এইয়া কণী, ইয়াতো আছে কণী। আচলতে বিহু বুলি কণীযুঁজ আমাৰ মানে ঘৰৰ মানুহজনে মানে প্ৰায় 15 দিনমানৰ আগৰ পৰাই একদম কণী যুঁজ চলি আছে আমাৰ। সদায় সন্ধিয়া সময়ত ওলাই যায় আৰু মানে কণী প্লেট হিচাপে লয় আৰু লৈ কণী যুঁজ কৰেগৈ। আৰু ইয়াত মানে কিমান কণী গোট খাইছে ঘৰত সিমান খাইছোঁ আৰু আনকো দিছোঁ, তাৰোপৰিও সিমানখিনি এতিয়ালৈ ভাবক আৰু মানে কণী যুঁজত একদম বিৰাট চখ। এতিয়া ওলাই গৈছে দুটা কণী, বাচি বাচি লৈ গৈছে কণী যুঁজ কৰোঁগৈ বুলি, আকৌ কিমান আনে আনিব পাৰে নাজানো। আৰু কাপোৰকেইটা ধুই লওঁ, তাৰপাছত আকৌ লগ পাই আছোঁ। অলপমান শুকুৱাই লৈছোঁ, ইয়াতে বতাহত দিলে শুকাই যাব। মৰমৰো কেইটামান আছে, মোৰো দেউতাকৰো, তালে কাপোৰখিনি পটাপট ভিতৰতে যেনেকৈ য'ত পাৰোঁ মেলি দিওঁ। আৰু কাপোৰখিনি মেলি থৈ আহিলোঁ আৰু এতিয়া চিজিল কৰিবলৈ আছে এইবোৰ। দেখিছে ন কি ৰূপ লৈ আছে, বজাৰৰ পৰা অনামতি আছে, বজাৰ আনি ইয়াতে থলে, আৰু আছে ইয়াত এতিয়া এই সকলোবোৰ জেগাই জেগাই চিজিল কৰি লওঁ। আৰু এতিয়া বাজিছে সন্ধিয়া 7:30 আৰু আমাৰ মৰম শুব হ'ল, কিবা অকণমান খুৱাই ল'লোঁ আৰু বিছনালৈ লৈ আহিছোঁ শুবলৈ, কিন্তু তাই মোবাইলত মানে ভিডিঅ' চোৱাতে ব্যস্ত, দেখিছে নহয়। আৰু আজিকালি মানে তাই ইমানেই এক্সপাৰ্ট হৈ গৈছে, একো শিকাবলৈ প্ৰয়োজনেই নাই, মই মাত্ৰ মোবাইলৰ পেটাৰ্ণটো খুলি দিব লাগে, বাকী তাই নিজেই কি চাই উলিয়াই লয়। অকণমান সময় চাবলৈ দিওঁ শোৱাৰ আগত, দিনত শোৱাৰ আগতো অকণমান সময় চাবলৈ দিওঁ, আৰু ৰাতিও এনেকৈ শোৱাৰ আগত আধা ঘণ্টামান চাবলৈ দিওঁ। আৰু যেতিয়া তাই চাই আমনি লাগে, নিজেই মোবাইলটো আঁতৰাই বন্ধ কৰি শুই দিয়ে, আৰু তাই এতিয়া শুব, গতিকে তাই শুৱাই লওঁ, পাছত আকৌ লগ পাম। কি মাছ এতিয়া এইটো? লোকেল মাছ চাগে, লৈ পানি কটোৱাই আনিছে তাতে। কালি মাছৰ সেই বেপাৰীটোৱে কৈছিলে কাইলৈ ল'ব, ভাল মাছ আহিব। ও আহি গ'ল কণী কণী। ইয়াত কেই প্লেট আছে, 2 প্লেট নি? ভাল আছেনে নে সব ভগাই? বাচি থবা আগতে তাহলে ভালকিটা নভগাকিটা। আৰু এইফালে আনিছে কি জানেনে, এইফালে আনিছে অকণমান গাহৰি মাংস, কিন্তু এইটো আজি নহ'ব, আজিটো মাছ আনিছিলোঁ দেখালোঁ আপোনালোকক, এইটো কাইলৈৰ বাবে, তো ফ্ৰিজত ৰাখি দিয়া হ'ব। আৰু এইবোৰ আহি গ'ল ছোৱালীৰ বস্তু, প্লেইন চিপ্ছ, চকলেট, মেৰিগ'ল্ড বিস্কুট আৰু নিমকি আনিছোঁ, যিহেতু এইবাৰ মই একো বনাব পৰা নাই সেইবাবে। আৰু ৰাতিৰ সাজ খাই মেলি ৰেডি, মানে বনাই মেলি খাই বৈ আজৰি, আৰু ৰাতিপুৱাৰ কাৰণে কিবা এটা আয়োজন কৰিবলগীয়া আছে কৰি লওঁ, তাৰপাছত সোনকালে শুই থাকিব লাগিব, যিহেতু ৰাতিপুৱা সোনকালে উঠিব লাগিব। ফালে এইফালে মই ৰেডি কৰি লৈছোঁ কেইটামান মাটি দাইল আৰু কেইটামান ঘৰুৱা আৰু চাউল আৰু এই কেইটুকুৰা হালধি আৰু ময়দা, এই কেইটুকুৰা পানী দি দাইলখিনি তিয়াই থ'ব লাগিব। কাৰণ ৰাতিপুৱা মা হালধি পিচিব লাগিব গৰুৰ কাৰণে, আৰু লগতে আমিও গা ধুম, সেইবাবে ভালকৈ কোমল থাকিবৰ কাৰণে ৰাতিটো তিয়াই থওঁ।